আজি মঙ্গলবার আৰু এতিয়া মঙ্গলবাৰৰ ৰাজহুৱা বন্তি গছ প্ৰজ্বলন কৰিবলৈ লোৱা হৈছে। যিসকল ভক্ত ইয়াতে উপস্থিত আছে আৰু যিসকল ভক্তই অনলাইন যোগে অগ্নিনাথ বাবাৰ সেৱা লয়, ভক্তসকলে মনৰ পৰাই সেৱা ল'ব পাৰিব আৰু এই ৰাজহুৱা বন্তি গছ প্ৰজ্বলন কৰাৰ সময়তে আপোনালোকৰ প্ৰাৰ্থনাসমূহ বাবাক জনাব পাৰিব। আমাৰ অগ্নিনাথ শিৱ মন্দিৰ প্ৰতি বুধবাৰ আৰু শনিবাৰে বন্ধ থাকে, কিন্তু শাওন মাহৰ উপলক্ষে এই বন্ধ দিন দুটাত কেৱল এক মাহৰ বাবে আমাৰ মন্দিৰ খোলা আছে। শাওন মাহ যোৱাৰ লগে লগে আমাৰ পূৰ্ণৰ এই বন্ধ দিনকেইটাত মন্দিৰ বন্ধ থাকিব। যদিহে পূজা থাকে শিৱৰাত্রি বা শাওন মাহ, তেনে ক্ষেত্ৰতহে আমাৰ অগ্নিনাথ মন্দিৰ বুধবাৰ আৰু শনিবাৰে বন্ধ থাকে।
আর কোন কথা বলবো না, জীবন বাঁচানোর জন্য জীবন বাঁচানো ভালো না, তাই